everyone, welcome back to my channel. আজি মই আপোনালোকৰ ওচৰত আকৌ এটা বেলেগ ধৰণৰ ৰেচিপি লৈ আহিছো আৰু এই ৰেচিপিটো মই এক্সপেৰিমেন্ট কৰিম তাকো এয়া মেগীৰ ওপৰত মেগী মই ষ্টিম কৰি বনাম কেনে ধৰণে বনাও আপোনালোকে ভিডিওটো চাই থাকিলে গম পাব আৰু কেনেকুৱা হয় মই শেষত খাই আপোনালোকক জনাম এতিয়া বলো ভিডিওটো ষ্টাৰ্ট কৰো এয়া প্ৰথমে এনেকুৱা টিফিন এটা লৈছো মই মেগীটো যেহেতু ষ্টিম কৰিম সেইকাৰণে এনেকুৱা টিফিন এটা লৈছো এটো মই কুকাৰত ভৰাই দিম ধনিয়া গুৰি লৈছো ধনিয়া গুৰি মই অলপ সৰহকৈ লৈছো বহুত ভাল লাগে আৰু এই জলকীয়া গুৰি অলপ লৈছো জিৰাও মই অলপ মানে লৈছো বেছি লোৱা নাই যেহেতু মেগীত মছলা থাকে সেইবাবে জিৰা অলপমান লৈছো আৰু এয়া জালুকৰ গুৰি লৈছো এইখিনি হালধি অলপমান দিয়ে দিও নিদিলেও হয় দি চাও কেনেকুৱা হয় যেহেতু মই এক্সপেৰিমেন্ট কৰি আছো হালধি গুৰি অলপমান দিছো তাৰ পিছত এইখিনি সয়া সস মই এটা ঢালি দিম আৰু এয়া টমেটো কেচাপৰ পেকেটে কিনি আনিছিলো মই সাপত দিবলে এটো 2 পেকেট দিম মই পিছত মই আকৌ এয়া দৈ দিছো এয়া ঘৰত বনোৱা দৈ মই 2 চামুচ দিম নাজানো আৰু কেনেকুৱা হ'ব খাই চালে গম পাম দৈ দিছো আৰু এতিয়া এইখিনি গোটেইখিনি ভালকৈ মিক্স কৰিম আৰু নিমখ অলপ দিব লাগিব নিমখ এইখিনি মান দিছো মই লগতে মই গাৰ্লিক পাউডাৰো অলপমান দিম এই গাৰ্লিক পাউডাৰ অলপ দিছো যেহেতু মোৰ আছে সেইভাবে দিছো মানে পুৰা এক্সপেৰিমেন্ট কৰিম আৰু সেইকাৰণে যি আছে মই সব দিছো মিঠাতেলো অলপমান দিম এয়া মিঠাতেল অলপ দি দিছো এতিয়া মেগীখিনি মই পুৰা গুড়া কৰি দিম প্ৰথমে মেগীৰ মছলাটো ওলাই লম মেগীখিনি পিছত দিম হয়তো এনেকুৱা কোনোবাই বনাবও পাৰে কিন্তু নাজানো মই দেখা নাই এতিয়ালৈকে কিন্তু এটো মই কালি ৰাতি ভাবি উলাইছো মোৰ ভাবি উলাই এতিয়া মই বনাব সেইকাৰণে এতিয়া সোনকালে বনাব ট্ৰাই কৰিছো কাৰণ ভাবার পিছত বনাই খাও লাগিয়ে থাকে সেইকাৰণে এতিয়া মই বনাইছো কোনোবা যদি এনেকুৱা দিয়া আছে ভিডিও মোক ক'ব কিন্তু মই এটো কাৰো পৰা চোৱা নাই মই কালি ৰাতি নিজে ভাবিছো এতিয়া ইয়াত অলপ পানী দিম যেহেতু মই গ্ৰেভি বেছি খাই ভাল পাওঁ সেইবাবে মই পানী অলপ দিম আপোনালোকৰ ইচ্ছা অনুযায়ী দিব পাৰে যদি মোৰ ৰেচিপিটো ট্ৰাই কৰে মই অলপ গ্ৰেভি খাই ভাল পাওঁ আৰু চাও পিছলৈকে মেগীখিনি দিয়াৰ পিছত আকৌ দিব লগা হলে দিম মেগীখিনি দিলে গম পাম আৰু কিমান লাগিব গ্ৰেভিখিনি আগতে মছলাখিনি ভালকৈ মিক্স কৰি লওঁ এয়া ধুনীয়াকৈ মিলি গৈছে এতিয়া মই ইয়াত মেগীখিনি ঢালি দিম অলপ ভাঙি দিছো মই মোৰ মতে আৰু অলপ পানী দিব লাগিব কাৰণ মই ইয়াতে আৰু কিছুমান বস্তু এড কৰিম সেইবাবে মই আৰু অলপ পানী দিম আৰু মোৰ গ্ৰেভি খাই বহুত ভাল লাগে তবে আৰু পানী অলপ দিছো মই এতিয়া মই ইয়াতে এয়া
আদা গ্ৰেট কৰি লোৱা আছিল এইখিনি দিছোঁ পিঁয়াজটো মই এনেকৈ ৰাউণ্ড শেপত কাটি দিম এনেকৈ দিলে মোৰ কিবা এটা টেষ্ট লাগে আৰু লগতে ইয়াত কেপচিকাম এটা দিম এইটো সৰু জাতৰ কেপচিকাম আমাৰ ঘৰতে লগা দি দিছোঁ যেহেতু মোৰ কেপচিকাম খাই ভালো লাগে এইটো দি দিছোঁ আৰু ইয়াত নহৰু কেইফুটামান এনেকৈ ৰাউণ্ডকৈ কাটি দিম এতিয়া এইখিনি আকৌ ভালকৈ অলপ মিক্স কৰি দিছোঁ ইয়াতে এতিয়া মই আৰু এটা বস্তু দিম এতিয়া মই দুটা কণী ইয়াতে দি দিম আশা কৰা মতে হয়নে নহয় চাওঁ মই ধুনীয়াকৈ কণীটো দিবলৈ ট্ৰাই কৰিম ইয়াতে ধুনীয়াকৈ এনেধৰণে আৰু এটাটো আশা কৰা মতে এনেকৈ এতিয়া মই এইটো ঢাকনিটো লগাই দিম আৰু এইখিনি এতিয়া লাহে ধীৰে কৰিব লাগিব নহ'লে আমাৰ কণীটো হেৰি হৈ যাব এতিয়া ইয়াত মই এইটো বহাই দিছোঁ পানী দি দিছোঁ এইটো এতিয়া মই এইটো ধুনীয়াকৈ ইয়াতে বহাই দিম আৰু আমাৰ লাহে ধীৰে কৰিব লাগিব অলপ বেকা পৰিয়ে গ'ল নাজানো ভিতৰত কি হৈছে তথাপিও বাৰু চাওঁ এতিয়া মই এইটো গেছত বহাই দিম অলপ পিছত লগ পাই আছোঁ আপোনালোকক এয়া কুকাৰটো 3-4 চিটিমান দিয়াৰ পিছত হৈ গৈছে ভাতত একেলগে সোমাই দিলে এচিটিতে হয় কিন্তু পানী দিছোঁ যিহেতু সেইকাৰণে মই 3-4 চিটিমান দিছোঁ এতিয়া এইটো মই অলপ ঠাণ্ডা হ'বলৈ দিম কাৰণ গৰম আছে এতিয়া অলপ পিছত ঠাণ্ডা হ'লে খুলি আছোঁ এতিয়া অলপ খুলিব পৰা হৈছে ঠাণ্ডা হৈছে এয়া এতিয়া মই ইয়াতে উলিয়াই লৈছোঁ নাজানো আৰু কেনেকুৱা হৈছে এতিয়া খাই চালে গম পাম এইখিনি কেনেকুৱা হৈছে এয়া দেখাতো ধুনীয়া লাগি আছে এতিয়া মই খাই আপোনালোকক জনাম কেনেকুৱা হৈছে যদি ভাল হয় আপোনালোকেও ট্ৰাই কৰিব পাৰিব এতিয়া মই এইখিনি বাহিৰত লৈ যাম এয়া মোৰ আজি এক্সপেৰিমেণ্ট কৰা মেগী হৈ গৈছে এতিয়া মই খাই চাম তাৰপিছত কম আপোনালোকে বনাই খাব পাৰে নে নাই কাৰণ মই এতিয়ালৈকে খাই চোৱা নাই আৰু এইটো মই এক্সপেৰিমেণ্ট কৰিছিলোঁ আপোনালোকক মই আগতে কৈছোঁ মই ৰাতি এইটো ৰেচিপিটো ভাবি ওলাইছিলোঁ আৰু এতিয়া মই বনালোঁ এতিয়া মই খাই চাম তাৰপিছত মই আপোনালোকক জনাম ভিতৰৰ অৱশ্যে আন্ধাৰ সেইকাৰণে মই বাহিৰতে এতিয়া আহিছোঁ খাবলৈ মই খাই চাইছোঁ বহুত ভাল হৈছে খাবলৈ খালি মোৰ মতে মিঠাতেলটো দিব নালাগিছিলে বাকী বহুত ভাল হৈছে খাব এতিয়া কণীটো খাই চাইছোঁ বহুত টেষ্টি হৈছে এনেকৈ আপোনালোকে মেগী বনাই খাব পাৰে বহুত ধুনীয়া হৈছে আপোনালোকে ট্ৰাই কৰিব পাৰিব আৰু মোৰ এক্সপেৰিমেণ্টটো ছাকচেছফুল হ'ল এতিয়া মই এইখিনি খাই লৈছোঁ আৰু যদি মোৰ ভিডিঅ'বোৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বনাই খাই যদি ভাল পায় তেনেহ'লে মোক কমেণ্টো কৰিব আজিলৈ বাই বাই